গীতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। ওচৰৰ মানুহেতো হিংসাই কৰে, মোক কি কয় জানা? বোলে শইকীয়াটো আৰু চিন্তাই নাই, দুটাকে ল'ৰা, ভৱিষ্যত সুৰক্ষিত, ল'ৰাই ঘটিব আৰু আপুনি বহি বহি খাব। মই পিছে ছোৱালী হ'লেহে ভাল পালোহেঁতেন, কাৰণ ছোৱালীবোৰে ল'ৰাবোৰতকৈ মাক দেউতাকৰ কষ্ট বেছি বুজি পায়। পিছে ডক্টৰ চাহাব, নেক্সট প্লেন কি? নেক্সট প্লেন, নেক্সট প্লেনৰ কি? ডক্টৰী কৰিম আৰু বহুত টকা ঘটিম, তাৰ পাছত কি চিন্তা কৰিছেনো? নাই হে, এনেই আজি পইচা বিচাৰি কেইবা ঠাইলৈকে গৈছিলো বুইছা, পিছে লাভহে একো নহ'ল। নহ'লে নাই, ইমানকৈ চিন্তা কৰি থাকিবলৈ কিটো আছে? ল'ৰাক এই সৰু চাকৰিটো কৰি সৎপথত থাকি ইমানখিনি কৰিলে, তাতকৈ আৰু কি কৰিব? ঘৰটো বনাই দিব পৰা হ'লে ভাল আছিল, আৰু পুৰণি ঘৰ, তাতে সিহঁতৰ সন্মানৰ কথা আছে দিয়াচোন। সন্মানত লাগিব বুলিয়েই বলে নোৱাৰা শিল এটা দাঙিব নোৱাৰে নহয়। পিছে এটা কথা, আপোনাৰ জমা টকা একেবাৰে নাই নেকি? টকা একেবাৰে নাইহে, পেঞ্চনৰ টকাকেইটাৰ বাহিৰে একোৱেই নাই। পিছে এটা কথা, LIC পলিচিকেইখন চলি আছে, তোমাৰে মৰে যে যুটীয়াভাৱে খুলিছিলোঁ, মই মৰিলে কেইটামান টকা তুমি পাবা। যুটীয়া মানে মই মৰিলেও পাব নেকি? দুজনৰ মাজত কোনোবা এজনৰ কিবা এটা হ'লেই পায়, সেইকেইখনো আকৌ LIC এজেণ্ট শৰ্মাই জোৰ কৰিহে খোলালে। অৱশ্যে এতিয়া সেইকেইখনেই তোমাৰ একমাত্ৰ ভৰসা, পেঞ্চনৰ পইচাৰ পিছে আধা পাবা। মই মোৰ কাৰণে ভবা নাই, আপোনাৰ কাৰণেহে চিন্তা কৰিছোঁ। শুনক, ল'ৰাহঁতৰ কাৰণে বহুত কৰিলে, এতিয়া অলপ নিজৰ কাৰণে ভাবক। মই সিহঁতক কৈছোঁ, ঘৰলৈ অলপ বজাৰ সমাৰ কৰ, দেউতা ৰিটায়াৰ হ'ল নহয়। মই থাকোঁতেই সিহঁতকনো এইবিলাক কথা কিয় ক'ব লাগে? সিদিনাৰ পৰা ঘটিবলৈ আৰম্ভ কৰিছে, তাতে বিয়া বাৰুৰ কথা নাই জানো? মই সেইবোৰ আশা কৰি থকা নাই, ল'ৰাৰ যিহে মতি গতি, বোৱাৰী আনিও একো লাভ নাই। আৰু শুনক, আপুনি ৰিটায়াৰ হ'ল, এনেকৈ ঘৰতে বহি থাকিলে বেমাৰ আজাৰে পাব, কাইলৈৰ পৰা ওলাব, ৰাতিপুৱা দুয়ো খোজকাঢ়িবলৈ যাম, এতিয়া শুই থাকক। তুমি ঠিকেই কৈছা, ঘূৰি ফুৰা মানুহ হঠাৎ ঘৰত বহি দিলে বেমাৰ আজাৰে আগুৰি ধৰিব, এতিয়া এই বয়সত অকণমান খোজকঢ়াটো ভাল। এৰা, এই চিন্তাবোৰ আঁতৰিল বুলি ভাবিছিলোহে, এই ঘৰটোৰ চিন্তাই আকৌ আমনি কৰিব বুইছা? সিহঁতে বিচৰাৰ দৰে ঘৰটো বনাই দিব পৰা হ'লে ভাল আছিল। এতিয়া সেইবোৰ চিন্তা কৰি থাকিব নালাগে, শুৱক, ময়ো শু। খোজকাঢ়োতে যেতিয়া গাৰ ঘামবোৰ ওলায় তেতিয়াহে খোজকঢ়াৰ কামত লাগে, স্বাস্থ্যও ভালে থাকে।
হব, আপুনিয়ে খৰকে খোজকাঢ়ক, মোৰ স্বাস্থ্য ভাল নাথাকিলেও হব। লৰাৰ যিহে স্বভাৱ, জীয়াই থকাৰ আৰু মন নাই। ৰবচোন, লৰাই ইমান কৃতিত্ব কঢ়িয়াই অনাৰ পিছতো তুমি জীয়াই থাকিবলৈ মন কৰা নাই যে, এতিয়া ভাল দিন আহিছে জানো। ইহঁতৰ মতি গতি দেখি আপোনালৈ চিন্তাহে লাগিছে। তুমি অনৰ্থক চিন্তা কৰি আছা, চব ঠিক হৈ যাব। খৰকে খোজকাঢ়া, চব ঠিক হৈ যাব। আৰে কিয়, এবাৰ এইটো নাযাওঁ, আহা খৰকে খোজকাঢ়া। কি ভাবি আছ? কিনো ভাবিবি, দেউতাই যে এনেকুৱা কৰিব ভবাই নাছিলো। এৰা, ময়ো ভাবিছিলো যে ৰিটায়াৰমেণ্টৰ পিছত পোৱা পইচাৰে ভালকৈ ঘৰটো বনাব পাৰিম। আৰে কোনে জানে কচোন, এনেকৈ যে ভিক্ষাৰীৰ দৰে ৰিটায়াৰ্ড হ'ব। তাকেও, বেলেগে ৰিটায়াৰ হোৱাৰ পাছত গাড়ী লয়, ঘৰ বনায়, কিন্তু আমাৰ কি হ'ল? কিয়, তোৰ লগৰ যে সেই অংশুমান নতুনকৈ যে গাড়ী এখন লৈ আহিছিল, মই ভাবিছিলো সেইখন সি নিজৰ পইচাৰে লৈছে, কিন্তু পাছতহে গম পাইছোঁ সেইখন বোলে দেউতাক ৰিটায়াৰ্ড হোৱাৰ পাছতহে লৈছে। দাদা, দেউতাই বাৰু আমাৰ পৰা পইচাৰ কথাটো লুকুৱাইছে নেকি? জানো, ক'বতো নোৱাৰোঁ। মাক সুধিলেও কয় আমাৰ লগত বোলে পঢ়ুৱাতে বহুত পইচা খৰচ হ'ল, চব পইচা বোলে ধাৰতে গ'ল। এই মোৰ কিন্তু বিশ্বাস হোৱা নাই দেই। বাৰে পতি কৈ থাকে, ইমান খৰচ কৰিলোঁ, সিমান খৰচ কৰিলোঁ, আৰে কিনো ইমান বেছি খৰচ কৰিলে? যেনেকৈহে টানি টুনি চলিছিলোঁ সেইটো আমিহে জানো। তাকেতো, বৰ সমস্যা হৈছে, কি যে কৰোঁ ভাবিয়েই পোৱা নাই। দাদা, তই যি কৰ কৰিবি, মই কিন্তু আৰু তোলৈ ৰৈ থাকিব নোৱাৰোঁ। মানে এক বছৰৰ ভিতৰত মই বিয়াখন পাতিবই লাগিব। মুনমিহঁতৰ ঘৰৰ পৰা খুব জোৰ দি আছে, কোৰ্ট মেৰেজ কৰি ভাল ভাড়া ঘৰ এটা চাই তালৈকে গুচি যাম। অ', তাৰমানে তই মোলৈ নৰ? আৰে কেনেকৈ ৰবি কচোন, আৰু নিজাকৈ বনাম বুলিলেও এতিয়া ঘৰ এটাওতো বনাব নোৱাৰোঁ। তাকেতো, ময়ো নিজাকৈ এখন নাৰ্ছিং হোম বনাম বুলি ভাবি আছোঁ, কিন্তু এতিয়া যদি ঘৰৰ নামত গোটেইখিনি পইচা খৰচ কৰোঁ পিছত বহুত দিগদাৰ হ'ব। এটা কাম কৰিম, দেউতাৰ লগত ডাইৰেক্টলি কথা পাতিম যে ঘৰ বনাবলৈ পইচা দিব নে নিদিয়ে। আৰে এনেকৈ আমাৰ কৃতিত্বৰ গৌৰৱত উফন্দি থাকিলেতো দায়িত্ব শেষ হৈ নাযায়। য়েছ, তই কথা পাতিবি, মই তোৰ লগত থাকিম। অঁ ঠিক আছে, ঠিক আছে, হ'ব দে, থৈছোঁ। শৰ্মা দেখোন, আহক আহক। অঁ পিছে আপুনি আহিলে ভয় লাগে নহয়। কিয়? এই আপুনিতো আৰু জীয়াই থকাৰ বাৰ্তা লৈ নাহে, মৰণৰ বতৰ আহে লৈ আহে। কিয় তেনেকৈ কয়? এই মন্টু শৰ্মাই কিমানৰ পৰিয়াললৈ হাঁহিৰ বাতৰি কঢ়িয়াই আনিছে। সৌ সিদিনা আপোনালোকৰ অফিচৰ পিয়ন ক্ষীৰেশ্বৰৰ পৰিয়ালটো মই নহ'লে কি অৱস্থা হ'লহেঁতেন এবাৰ ভাবি চাওকচোন। মানে ক্ষীৰেশ্বৰৰ মৃত্যুৰ দায়িত্ব আপুনি ল'লে নেকি? হেৰি, জন্ম মৃত্যু সকলোবোৰ ভগৱানৰ ওপৰত, মানুহে তাত একো কৰিব নোৱাৰে। কিন্তু পৰিয়ালটোৱে মোৰ কাৰণে অকণমান সকাহ পালে দিয়কচোন। আজিতো ডেথ ভেলু একেবাৰে বেংকত সোমাই থৈ আহিছোঁ, এইখিনি সময়ত পৰিয়ালটোৱে 6,00,000 টকা পোৱাটো কম ডাঙৰ কথা নহয় দিয়কচোন। নাই, এনেহে কৈছোঁ, বেয়া নাপাব। নাই নাই, বেয়া কিয় পাম, শুনি শুনি একেবাৰে গড়ৰ চালৰ নিচিনা দাঁত হৈ গৈছে, বুজিছে? মানুহবোৰেহে খালি বুজি নাপায়, সেই মন্টু শৰ্মাক বহুতে কামোৰ বুলি ভাবে, বুজিছে? হয় নেকি, পিছে আজি কাক কামুৰিম বুলি আহিছে? শইকীয়াদাক কিন্তু কামুৰি কামুৰি বহুত আদায় কৰিলে দেই। হয়, সিদিনা শইকীয়াদা মোৰ ওচৰলৈ আহিছিল পলিচিবোৰ লৈ, চাৰেণ্ডাৰ কৰিব বিচাৰিছে। মইতো আচৰিতে হ'লোঁ, বোলো ডাক্তৰ প্ৰফেচাৰ ল'ৰা থাকোঁতে এইবোৰ চাৰেণ্ডাৰ কৰেনে? সুধিলো একো নক'লেহে, বুজিছে? 2 বছৰতে মেচিয়ৰ হ'লহেঁতেন পলিচি চাৰেণ্ডাৰ কৰে। মোৰ ওচৰলৈ আহিছিল ঘৰ বনাই বোলে। ইচ্ছা কৰিলে 2টা পুতেকে ঘৰ কিয়, একেবাৰে অট্টালিকা বনাব পাৰে। শুনিছোঁ ডাক্তৰ পুতেকজনৰ হাতখনো বোলে বৰ ভাল, আৰু প্ৰফেচাৰজনৰ বোলে ইনকাম বেয়া নহয়। শইকীয়াদাই বাপেকৰ দায়িত্ব পালন কৰিব ওলাইছে, মই দুদিনমান চাওকচোন বুলি কৈ পঠিয়াই দিলোঁ, মইলৈও টকা অকণমান পাব। কিন্তু এতিয়াহে লাইনত আহিছে। অঁ আজি পিছে আপুনি কাক কামুৰিম বুলি আহিছে? শুনিছোঁ দুজনৰ বোলে নতুনকৈ এপইণ্টমেণ্ট হৈছে, সেই দুটাকে আচৰি চাওকচোন, আমাৰ কাম এয়াহে। আপুনি পিছে ক'ত আচৰি এৰিব, আপুনিতো বগলিয়াই পেলাব। আপোনাৰো যে কথা বলকচোন, বলক আপুনি চিনাকি কৰাই দিব। বলক বলক বলক। হেৰি, কি চিন্তা কৰি আহিছে? একো চিন্তা কৰা নাই, সেই ঘৰটোৰ কথাই খুলি খুলি খাইছে, অকণো শান্তি পোৱা নাই। উফ।
হেৰা বুজিছা, এই পলিচিকেইখন এতিয়া চাৰেণ্ডাৰ কৰিলে বহুত টকা লষ্ট হ'ব হে, আৰু সেইকেইটা পইচাৰে ঘৰটোও নহ'ব। বাহাচোন বাহা, এই আমাৰ এই যে দুধনাথ মিস্ত্ৰী, তাৰ লগত মই সেইদিনাখন কথা পাতিছিলোঁ, বোলো এই গগৈ প্ৰফেচাৰ নিচিনাকৈ ঘৰটো বনাবলৈ গ'লে কিমানমান পৰিব, সি ক'লে বোলে প্ৰায় 30 লাখমান টকা পৰিবহি, দুটকামান বেছিও লাগিব পাৰে বোলে। আপোনাৰনো এই ঘৰ সজোৱা পোকটো মূৰত কিয় সুমুৱাই লৈছে? তাহাঁতৰ প্ৰয়োজন, তাহাঁতে বনাই লওক। তুমিও বৰ কাঠচিটীয়া মানুহ দেই, তুমি মোক ঘৰটো বনাবলৈ জোৰহে দিব লাগে, কেনেকৈ বনাব পাৰি তাৰ এটা উপায় দিব লাগে। মইনো কি উপায় দিব পাৰিম? আগৰে পৰা নিজৰ কথা চিন্তা নকৰাকৈ ল'ৰাৰ কাৰণে যি কৰিবলৈ ক'লে সকলো কৰিলোঁ, আৰু নোৱাৰোঁ। ভাবিছিলোঁ ল'ৰা ডাঙৰ হ'ল, এতিয়া আৰু সময়খিনি আছুতীয়াকৈ আমাৰ কাৰণে ৰাখিম, কিন্তু তাকো তাহাঁতে কাঢ়ি লৈ গ'ল। এনেকৈ জীয়াই থাকি লাভ কি? হেৰা, তোমাৰ মোৰ জীৱনৰ কি কথা আছে? অনি আৰু অৰুৱে জানো আমাৰ জীৱন নহয়। আপোনাক আৰু বুজাই লাভ নাই, মই কিন্তু এনেকৈ জীয়াই থাকিব নোৱাৰিম, আমনি লাগিছে। কি কৰা যায়, সুদলৈকে পইচা লৈ লওঁ নেকি, পেঞ্চনৰ টকাৰ পৰা মাৰি থাকিম, তাতোতো সমস্যা, ইমান সোপা টকা দিব কোনে? হেৰি কি চিন্তা কৰি আহিছে? একো চিন্তা কৰা নাই, এই ঘৰটোৰ কথাই খুলি খুলি খাইছে, অকণো শান্তি পোৱা নাই। তহঁতক যিমানখিনি মই সা সুবিধা দিব লাগিছিল সিমানখিনি দিব পৰা নাই। আপুনি কিয় তেনেকে কৈছে? আপুনি বহুত কৰিছে, কোনো দেউতাকে ইমানখিনি নকৰে। আরে জন্ম দিছা যেতিয়া সেইখিনিতো কৰিবই লাগিব, মা সেইখিনি কষ্ট বুলি নকয়, সেয়া তোমালোকৰ দায়িত্ব। সোনকালে আমনি লাগিল নে? মোৰ কথা এবাৰো নাভাবিলা, কিয় ভাবিবা? গোটেই জীৱনটো মইনো তোমাক কি দিলোঁ? পুত্ৰ স্নেহত অন্ধ হৈ তোমাৰ কথা অকণোৱে নাভাবিলোঁ, এতিয়া মই তোমাৰ ওচৰত ক্ষমাও বিচাৰিম। শইকীয়া হাজৰিকা বহক। মানুহজনীয়ে বৰ খৰধৰ কৰিলে বুজিছে, অকণমান অপেক্ষা নকৰিলে, বহুত কাম থাকি গ'ল। ইহঁত দুটাৰ বিয়াখন, নাতি বোৱাৰী, মানুহজনীয়ে একো নিবিচাৰিলোঁ আৰু একো নাপালেও। হ'ব দিয়ক, দুখ কৰি কিবা লাভ আছে জানো? ভগৱানক মানুহ যেতিয়া এয়া ভগৱানৰ ইচ্ছা বুলি মানি ল'ব লাগিব। পুণ্যাত্মাবোৰক বৰ সোনকালে ভগৱানে লৈ যায় হে শইকীয়া। নাজানো কোনবোৰ পুণ্য আত্মা বা কোনবোৰ পাপী আত্মা, সকলোবোৰতো মানুহে নিৰ্ধাৰণ কৰে। হেৰা, ঘটনাটো বৰ হঠাতে ঘটি গ'ল শইকীয়া। ৰিটায়াৰমেণ্টৰ পাছত ৰাতিপুৱা আমি খোজকাঢ়িবলৈ লৈছিলোঁ, অভ্যাসটো এওঁৱে কৰাইছিল, আৰু সিদিনা কিবা এটা কথা চিন্তা কৰি তেওঁতকৈ মই অলপ দূৰ আগবাঢ়ি গৈছিলোঁ, হঠাৎ পিছফালে এটা বিকট শব্দ শুনি ঘূৰি চাই দেখোঁ, এখন ট্ৰাক বাগৰি পৰিছে। মই এওঁক বিচাৰি পোৱা নাছিলোঁ, কিন্তু বহু দেৰি পিছত গম পালোঁ ট্ৰাকখনৰ তলত। হ'ব দিয়ক শইকীয়া, আপুনি ল'ৰা দুটাৰ মুখলৈ চাইয়েই জীয়াই থাকিব লাগিব, মই গধূলি আকৌ আহিম,
শ্রাদ্ধর কথা পাতিব লাগিব নহয়। এতিয়া যাও। হেৰা, তাকেই ভাবিছো, এই মন্টু শর্মা কিন্তু পাহৰিব নালাগিছিল। শইকীয়াদাই পাহৰা নাই, শইকীয়াদাকেই পাহৰিলে। হব, এনেওতো যাবই লাগিব, ক্লেমৰ কথা আছে নহয়। আহিছো, নহলে কথা পাতি থাকোঁতে চিকাৰ গৈ ক'ৰবাত পাবগৈ। ৰ'ব, চাহকাপ খাই যাওক। এতিয়া নালাগে, পিছে পৰে খাম, আগতে চিকাৰ ধৰিব লাগে, বুজিছে? আহিছো। বাৰু বাৰু বাৰু। কি হ'ল, মুখ ফুলাই আছ যে? মানুহবোৰৰ যে কথা নহয়, সকামটো হেনো সৰুকৈ পাতিলে নহ'ব। এটা ডাক্তৰ, এটা প্ৰফেচৰ, এই মানুহে কি ভাবিব? মানুহবিলাকে যি কৈছে ক'বলৈ দে। আৰে, আমি কি সকাম পাতি পইচা খৰচ কৰিবলৈ ডক্টৰ প্ৰফেচৰ হৈছোঁ? আৰু দেউতাই কি ক'লে? আমি যেনেকৈ পাৰোঁ তেনেকৈ পাতিবলৈ কৈছে। শুন, ট্ৰাকৰ মালিকজনেতো আমাক 50,000 টকা দি থৈ গৈছে, গতিকে আমি সেইখিনি পইচাৰে সকামখন পাতিম, আৰু কিন্তু 1 টকাও খৰচ নকৰোঁ। আৰু তেওঁ মোক এটা বুদ্ধি দি থৈ গৈছে, MSET ক্লেইম কৰিবলৈ কিছু পইচা আমি ঘূৰাই পাম, আৰু তেওঁ যিমান পাৰোঁ সহায় কৰিম বুলি কৈছে। মানুহজনক ময়ো পাইছিলোঁ, ভাল লাগিল, পুৰা ব্যৱসায়ী মানুহ। হ'ব দে, আগতে সকামখন গৈ লওক, তাৰপাছত আমি এইবোৰত লাগিব পাৰিম, বুজিছ? কৃষ্ণ! অ শইকীয়া, চাকি জ্বলাইছে? হয়, বহক। অ কৃষ্ণ, অকণমান পোহৰাই দিছো, মানুহজনীয়ে আন্ধাৰলৈ বৰ ভয় কৰিছিল। এই তাকেইটো বোলো সকামটোও পাতিব লাগে। মই তেওঁলোক দুজনৰ লগতো কথা পাতিলো, এই একেবাৰে নাম কীৰ্তনীয়াটোকে ফাইনেল কৰি পেলালো। ৰ'বচোন ৰ'ব, কিন্তু আমিতো মাহেকীয়াহে, অতীজৰ পৰা সেই পন্থাতে চলি আহিছোঁ। এ, তেওঁলোকৰ মতে হেনো সোনকালে আজৰি হ'ব লাগে, এনেকৈ ঘৰতে সোমাই থাকিব নোৱাৰে হেনো। দেখিছানে, সিহঁতে মোৰ লগত আলোচনা এটাও কৰা নাই। আৰু আপুনিয়ে কওকচোন, অতীজৰ পৰা চলি অহা পন্থাটো এনেকৈ ঘপহকৈ এৰো বুলি এৰি দিব পাৰি জানো? এই শইকীয়া, হ'ব দিয়কহে, মানুহৰ সুবিধাৰ কাৰণেহে নিয়ম। তাতে তেওঁলোকে খৰচৰ কথাটোও ক'লে, দান দক্ষিণা এইবোৰত জানো কম খৰচ, পুৰোহিতৰ খৰচটোও কমিব, আৰু নাম কীৰ্তনীয়া হ'লে আপোনাৰ মানুহৰ কাৰণে চিন্তা কৰিবলগীয়া নাই নহয়। এই মই খবৰ দি দিম, সকলোৱে আহি হাতে কামে যি পাৰে কৰিবহি আৰু, আৰু মইতো আছোঁৱেই। যি ভাল লাগে কৰক, মইতো আৰু ইনভেলিড মানুহহে। উঠো তেনেহ'লে, কাম বাঢ়িল, এই আকৌ সকলোকে গৈ খবৰ বাতৰি দিব লাগিব নহয়। যাওঁ, একেবাৰে লগতেহে যাবগৈ যেন পাইছোঁ। কিহে ডেকা, চাহ খাইছে? অ শৰ্মা, দেখোন কেনেকুৱা? এ নক'ব আৰু, বুজিছে, চিকাৰ বিচাৰি ফুৰিছে। অ হেৰি নহয়, এই শইকীয়াদাৰ ঘৈণীয়েকৰ সকামলৈ গৈছিল নে নাই? নাই যোৱা, মতাই নাই নহয়। অ মাজতে এদিন গৈছিলোঁ, কিন্তু শইকীয়াদাই যিখিনি কথা ক'লে তাৰ পৰা বুজা যায় তেওঁ সকামটোলৈ সন্তুষ্ট নহয়। আচলতে কি জানে, গোটেই পন্থাটোৱে সলাই দিলেতো, সেইবাবে চাগে নামাতিলে। এৰা, তাকেই ভাবিছোঁ, এই মন্টু শৰ্মাক কিন্তু পাহৰিব নালাগিছিল। শইকীয়াদাই পাহৰা নাই, শইকীয়াদাকেই পাহৰিলে। হ'ব, এনেওতো যাবই লাগিব, ক্লেমৰ কথা আছে নহয়। আহিছোঁ, নহ'লে কথা পাতি থাকোঁতে চিকাৰ গৈ ক'ৰবাত পাবগৈ। ৰ'ব, চাহকাপ খাই যাওক। এতিয়া নালাগে, পিছে পৰে খাম, আগতে চিকাৰ ধৰিব লাগে, বুজিছে? আহিছোঁ। বাৰু বাৰু বাৰু। পিতা পুত্ৰ আগবঢ়ালে SBI লাইফ চিন্থল কনফিডেন্স প্লাছ।
আৰু এভিভা লাইফ ইনচুৰেন্স।